Ahí palo, se trata de barbis. ¿Qué es el palo? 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 Telegram, no sé, como ya un dojo ya y con hol putris el visor para color de namida va para ahí vamos a la estatua National Highway. Con pájaro para cinema shooting solita que allí está ya por la isu y con hol pistola para parar con la llama allí. Ya, para el video,
কিন্তু সাময়িকভাৱে বন্ধ আছে এইটো। আৰু মই তোলাৰ এটা ৰাস্তা আছে আৰু এই ৰাস্তাৰে মই আগবাঢ়িছোঁ। যোৱা কেইদিনমান ধৰি বৰষুণ হৈ আছে, চ' এয়া বৰষুণৰ পানীৰ টোপাল। অকণ পুখুৰী সদৃশ পানী হৈ আছে, বোকাময় পথেৰে মই আগবাঢ়ি গৈ আছোঁ যাতে আপোনালোকক ওচৰত গৈ ভালকৈ দেখুৱাব পাৰোঁ পাহাৰখনৰ বিষয়ে। এয়া শিলপুৰিটোত ব্লাষ্টিঙৰ সময়ত সৰু বৰ ডাঙৰ শিলৰ টুকুৰাবোৰ য'তে ত'তে পৰি আছে, মোৰ ভিডিঅ'টো দেখিব পাৰিছে। এয়া চাওক, বহুতো শিল আছে। এয়া পাহাৰৰ দৃশ্য, মই আপোনালোকক দেখুৱাই আছোঁ। পাহাৰখন বহুত দিন ব্লাষ্টিং হোৱা নাই, সেইকাৰণে ইয়াত ঘাঁহ বন গজিছে, জংঘলে আৱৰি ধৰিছে। মই এই শিলটোলৈ আগুৱাই গৈছোঁ আৰু শিলটোৰ ওপৰত উঠিবলৈ মই চেষ্টা কৰিম যাতে পৰিৱেশটো ভালকৈ আপোনালোকক দেখুৱাব পাৰোঁ। মই আপোনালোক উঠি আছোঁ। এয়া চাওক, জংঘলে আৱৰি ধৰিছে কিন্তু পৰিৱেশটো খুবেই ভাল। এয়া দেখিব পাৰিছে, ভাল লাগিলে ইয়াতে সুন্দৰ পৰিৱেশ। এয়া চাওক, মই বহি থকা এই শিলটো, এইটো ওপৰৰ পৰা সৰি পৰা এইটো ব্লাষ্টিং কৰি পেলোৱা হৈছিলে। এইটো চাওক, এনেকুৱা অকণমান শিলৰ টুকুৰা পৰি আছে। মই ওপৰত গৈ দেখুৱাই আছোঁ, মুঠতে সাৱধান, খুব পিছল হৈ আছে। এয়া চাওক, বহুতো শিলৰ টুকুৰা সিঁচৰিত হৈ আছে। তো এয়া আছিল চাপৰাকাটা অভাৰব্ৰিজ আৰু চাপৰাকাটা পাহাৰৰ এটি সৰু দৃশ্যাংশ। আপোনালোকে মোৰ ভিডিঅ'টো কেনেকুৱা পালে কমেণ্টত নিশ্চয় জনাব। আশা কৰিছোঁ আগলৈ আপোনালোকলৈ ভাল ভাল ভিডিঅ' আগবঢ়াব পাৰিম। তো আজিলৈ বাই বাই।